কবিতার শিরোনামা খরাবত, কবি জোন আহমেদ, আবৃত্তিকার সৈয়দ মেহবুব দেওয়ান। খরাবত, খিৰিকীখন খুলি রাখিছো মলয়ার আচ্ছাদন বিচারি, জোরকৈ অহা বতাহ চাকে খড় খড়কৈ উৰুৱাই মনৰ খরাপাতবোৰ। খরাপাতবোৰে বহু কথা কয়, মৰম ভাল পোৱা আৰু অধিকাৰ বঞ্চিত জীৱনৰ ক্লেশৰ পৰিভাষা। খরাপাতবোৰতো থাকে দেখোন কত জীৱনৰ নিষ্পৃহ গাথা। জোরকৈ অহা বতাহ যাক ধুমুহা হল, খিৰিকীখন বন্ধ হৈ গ'ল, মনৰ খরাপাতবোৰ আবদ্ধ হৈ ৰ'ল। খরাপাতবোৰে কান্দিছে খৰ খৰকৈ, বৰ কষ্ট, বৰ কষ্ট অনুভূতিহীন পৃথিৱীত। আবেগৰ মূল্য য'ত জোখা হৈ টকাৰে, বিবেকক দফন কৰা হয় বলেৰে। কিয় কিয় হয় বাৰু আমিবোৰৰ জীৱন খৰাপাতৰ দৰে? খিৰিকীখন খুলিবলৈ মই যুঁজিছোঁ আৰ্তনাদেৰে, মৰম অধিকাৰ বিচাৰি কতা সকলোতো মৌন, মৌন সভাত যুক্তি বিবেক আবেগৰ মানিবা কত। খৰাপাতবোৰ বৰ সংগ্ৰামী, ভাগৰিও নাভাগৰে, মৃত্যু আকোৱালি হিউ মাছ হৈ জীপাল কৰে ধৰা, ঠিক নিউক্লিয়াছৰ দৰে। ধন্যবাদ।